নমস্কাৰ মই স্নিগ্ধাৰাণী চুতীয়া আপোনালোকক আজি দেখুৱাম আমি কেনেধৰণে বাম খেতি কৰোঁ তো কিয়নো আমাৰ দেউতা এজন খেতিয়ক মই দেউতাৰ লগত খেতিত সহায় কৰি দিওঁ আজি আপোনালোকক দেখুৱাম আমি ভোট জলকীয়া কেনেধৰণে কৰোঁ তো আমি ভোট জলকীয়াটো বজাৰৰ পৰা কিনি আনিব লাগিব তাৰপাছত গুটি উলিয়াই এই মাটিত সিঁচি দিব লাগিব তো এয়া চাওক আমাৰ পুলিটো ইমান ডাঙৰ হৈছে আৰু এয়া ত আমি গিলাচত দি দিব লাগিব ত' গিলাচত নিদিবও পাৰে কিন্তু গিলাচত দিলে পুলিখিনি ভাল হৈ থাকে আৰু মৰি নাযায় তো এয়া চাওক আমাৰ গিলাচ কৰা ভোট জলকীয়া পুলি ত' গিলাচ কৰিলে ভোট জলকীয়া পুলিখিনি ভাল হৈ থাকে আপোনালোকে যদি ভোট জলকীয়া খেতি কৰে তো এনেধৰণে গিলাচ কৰি ল'ব ত' ভোট জলকীয়া পুলিখিনি ৰোৱাৰ পাছত মৰি নাযায় ভাল হৈ থাকে তো ভোট জলকীয়া পুলিখিনি আপোনালোকে পথাৰতো ৰুব পাৰে বা বস্তাতো ৰুব পাৰে এইয়া চাওক আমাৰ বস্তাত ৰুই থোৱা ভোট জলকা পুলি সেয়া দুমাহমান হৈছে এয়া চাওক ফুল আহিছে আৰু আৰু এমাহমানৰ পাছত লাগিব পকিব সেয়া চাওক আমাৰ বস্তাত ৰুই থোৱা ভোট জলকীয়া পুলি তৈয়াৰ আৰু খেতি আছে বাৰু আপোনালোকক দেখুৱাম আমাৰ চকলেট বন্ধাকবি খেতি দেউতাই মই কৰিছো ডাঙৰ হৈছে আৰু অলপ অলপ বিকিব পাৰিম আৰু খেতি আছে আপোনালোকে দেখিবলৈ পাব পানী দিওঁ মই আজি বন্ধাকবি খেতিত পানী দি আছো এইয়া চক আমাৰ তিতা কেৰেলা ফুল আহিছে আৰু আৰু কেইদিনমানৰ পাছত লাগিব এয়া চওক আমাৰ তিতা কেৰেলা তিতা কেৰেলা খেতি কৰিছো তো তিতা কেৰেলা খাই কোনে কোনে ভাল পায় হ'ব এয়া আমাৰ মাটি তিয়হ জেল নহ'লেও হৈ যায় খুলিছেও লাগিছেও এটা দুটাকে চব মাটি তিয়হৰ খেতি কৰিছোঁ দেউতা দেউতাই মই গ্ৰীণ মটৰ গ্ৰীণ মটৰ খেতি কৰিছো এতিয়া মই এচিয়া চিঙি লৈছো খাবলৈ ত' কেঁচাই কেঁচাই খাই কোনে ভাল পায় ক'ব গ্ৰীণ মটৰ তই আচক গ্ৰীণ মটৰ খেতি তই আচক আমাৰ ডাংমাহৰ খেতি এয়া আগ আহিছে ত' মই আগবোৰ বান্ধিবলৈ আহিছো আৰু আছে আমাৰ খেতি তো আপোনালোকক দেখুৱাম এয়া চব আমাৰ ডাঙৰ খেতি কৰিছোঁ দেউতাই মই আমি যিহেতু কৃষি কাৰ্যৰ লগত জড়িত কৃষিৰ ওপৰতে নিৰ্ভৰ কৰোঁ আমি এয়া চব বিলাহী খেতি কৰিছোঁ দেউতাই মই এয়া অলপ অলপ ডাঙৰ হৈছে এয়া বিলাহী লাগিছে আৰু এমাহমানৰ পাছত ডাঙৰ হ'ব পকিব আমি বিক্ৰী কৰিব পাৰিম আপোনালোকক যদি শাক পাচলি দৰকাৰ আমাৰ এই তৰানীলৈ আহিব আপোনালোকে চব শাক পাচলি পাব সেয়া চব আমাৰ বিলাহী খেতি কৰিছোঁ দেউতাই মই তো যিহেতু ভিডিঅ'টো চাই ভাল পাইছে দেউতা আৰু মোক খেতি কৰিবলৈ মৰম আৰু আশীৰ্বাদ দিব যাতে আমি খেতি কৰি আগবাঢ়ি যাব পাৰোঁ ধন্যবাদ